নমস্কাৰ এটা বিশেষ খবৰ লৈ আহিছো। সচৰাচৰ লাভ কৰা এবিধ বিশেষ ফল, যি ফলত আছে বহু গুণ, কিন্তু বজাৰৰ সুস্বাদু ফলৰ তুলনাত অবহেলিত হয় এইবিধ ফল। ফলবিধ হৈছে মধুৰিআম। ডায়েবেটিছ ৰোগীৰ কাৰণে কিয় ভাল এইবিধ ফল? স্বাস্থ্যৰ যতন বৰ্তমান সময়ত অতিকৈ জৰুৰী, আৰু ৰোগমুক্ত হৈ থাকিবলৈ এক নিয়মিত খাদ্য তালিকা মানি চলাটো প্ৰয়োজনীয়। আনকি নিজৰ ৰোগ প্ৰতিৰোধ ক্ষমতা যাতে শক্তিশালী কৰি তুলিব পাৰি, সেই কথা মনত ৰাখি নিয়মিত যোগাভ্যাস, শাৰীৰিক ব্যায়াম কৰাৰ লগতে স্বাস্থ্যকৰ ফল মূল সেৱন কৰাও অতিকৈ জৰুৰী হৈ পৰিছে। স্বাস্থ্য ভালে ৰাখিবলৈ সতেজ ফল মূল খোৱাটো প্ৰয়োজনীয়, আৰু আজি আমি এনে এবিধ ফলৰ কথা আলোচনা কৰিম যি মধুমেহ ৰোগীৰ বাবে অত্যন্ত উপকাৰী। তেজত শর্করা নিয়ন্ত্রণ করে রাখবলে মধুরিআমত আছে এক মহুষধি গুণ। গতিকে ডায়াবেটিক্স রোগীয়ে সদায় নিজের তালিকাত মধুরিআম অন্তর্ভুক্ত করব লাগে। মধুরিআমত প্রচুর পরিমাণে ফাইবার থাকে, যি শরীরক সুস্থির করে রখাত অত্যন্ত লাভদায়ক। ফাইবারে তেজত শর্করা নিয়ন্ত্রণ করাত গুরুত্বপূর্ণ ভূমিকা পালন করে, আর মধুরিআমে শরীরের ওজন নিয়ন্ত্রণ করে। যিসকলে নিজৰ ওজন হ্ৰাস কৰিব বিচাৰে, সেইসকলে নিজৰ ডায়েটত মধুৰিআম ৰাখিব লাগে। ওজন বাঢ়িলে তেজত শর্করা বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকে। মধুৰিআমত ভিটামিন সি প্ৰচুৰ পৰিমাণে পোৱা যায়। ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াবলৈ মধুৰিআম উপকাৰী। মধুৰিআমত কেলৰিৰ পৰিমাণ কম থাকে, যি তেজত শর্করা নিয়ন্ত্ৰণত বিশেষভাৱে সহায় কৰে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ কৃষি বিভাগে জনোৱা মতে 100 গ্ৰাম মধুৰিআমত মাত্ৰ 68 কেলৰি থাকে, আৰু মাত্ৰ 8.92 গ্ৰাম প্ৰাকৃতিক চুগাৰ থাকে। মধুৰিআমত ছডিয়ামৰ পৰিমাণ কম, সেইদৰে পটাছিয়ামো প্ৰচুৰ পৰিমাণে পোৱা যায় মধুৰিআমত, যি ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ বাবে উপকাৰী। আৰু ক্ৰনিক ডিজিজ নিয়ন্ত্ৰণত সহায় কৰে মধুৰিআমে। গতিকে ডায়েবেটিক্স ৰোগীৰ বাবে অইন ফলৰ তুলনাত মধুৰিআম খোৱাটো অত্যন্ত লাভদায়ক।